নমস্কাৰ, এই মুহূৰ্তত লৈ আছো আপোনালোকৰ অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। তো ডি এইচ এছ আছাম ৰিক্ৰুটমেণ্ট 2022 গ্ৰেড ফ'ৰ এণ্ড গ্ৰেড থ্ৰী 2720 পোষ্ট অনলাইন এপ্লিকেশ্যন। তো বন্ধুসকল, মই মিষ্টাৰ হক চৌধুৰী আৰু আপোনালোকক আমাৰ চেনেল হৈছে ডি এইচ এছ আছাম ৰিক্ৰুটমেণ্ট স্বাগতম জনাইছোঁ। আপোনালোকে যদি আমাৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই, যদি ছাবস্ক্ৰাইব কৰি ৰাখিব, কেনেধৰণৰ ইনফৰ্মেশ্যন ভিডিঅ' আপোনালোকে পাই থাকিব। তো এই পদকেইটাৰ বাবে আপোনালোকলৈ এটা অফিচিয়েল নটিফিকেশ্যন জাৰি কৰিছে। ইয়াতে দিয়া আছে চাওক যে অসম চৰকাৰে 2022 চনৰ মে' মাহৰ ভিতৰত কেইবাটাও বিভাগৰ খালী পদসমূহ পূৰণ কৰাৰ সিদ্ধান্ত লৈছে। তো ডি এইচ এছ নিযুক্তি 2022 অসম চৰকাৰৰ দ্বাৰা পৰিচালিত সেই বৃহৎ অভিযানৰ এটা অংশ। এই নিযুক্তিৰ অধীনত চৰকাৰ আৰু বিভাগে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ নিম্নলিখিত 2720 পদ পূৰণ কৰাৰ সিদ্ধান্ত লৈছে। চৰকাৰী অধিসূচনা অনুসৰি স্বাস্থ্য বিভাগে ডি এইচ এছ এফ ডব্লিউ ডব্লিউ ডি এম ই এ ৱাই ইউ এছ এইচ আদিৰ দৰে অন্যান্য নিযুক্তিৰ লগত এক উমৈহতীয়া আবেদন পৰ্টেলৰ জৰিয়তে এই নিযুক্তিৰ বাবে অনলাইন আবেদন গ্ৰহণ কৰিব। অনলাইন আবেদন 8 ফেব্ৰুৱাৰী 2022 পৰা আৰম্ভ হ'ব আৰু সকলো আগ্ৰহী প্ৰাৰ্থীয়ে এই প্ৰবন্ধৰ সহায়ত তেওঁলোকৰ আবেদনৰ দাখিল কৰিবলৈ সক্ষম হ'ব। তো বন্ধুসকল, আপোনালোকৰ বাবে ইতিমধ্যে 8 ফেব্ৰুৱাৰীৰ পৰা অনলাইন আবেদন আৰম্ভ হৈ গৈছে। তো আপোনালোকে আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব, তাত গৈ আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব। ইয়াৰ বাবে যোগ্যতা অকল আপোনালোকৰ এইট পাছ, টেন পাছ আৰু টুৱেলভ পাছ আৰু গ্ৰেজুৱেশ্যন হ'লে আপোনালোকৰ হ'ব। তো বন্ধুসকল, ইয়াৰ বাবে কেনেদৰে আপোনালোকে অনলাইন আবেদন কৰিব সেই বিষয়ে আমি আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দি আছে, তাত গৈ আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত কেনেধৰণে এপ্লাই কৰিব সেই বিষয়ে আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। তো আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া লিংকটোত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়ালৈ আহিব। এই অফিচিয়েল চাইটত অহাৰ পিছত ইয়াতে আপোনালোকে ৰেজিষ্টাৰত ক্লিক কৰিব। এনেদৰে আপোনালোকে ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত আপোনালোকে ৰেজিষ্টাৰ প্ৰথমত কৰি ল'ব। তাৰ পৰৱৰ্তী অৱস্থাত আপোনালোকে এনেদৰে তললৈ স্ক্ৰল ডাউন কৰিব আৰু ইয়াতে নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকলৈ এনেদৰে, তো ইয়াৰ পৰৱৰ্তী অৱস্থাত আপোনালোকে ইয়াতে আপোনালোকৰ নেম লিখিব, ফাদাৰ নেম, মাদাৰ নেম, এইবোৰ ডেট অফ বাৰ্থ সকলোবোৰ এনেদৰে আপোনালোকে ফিল আপ কৰিব। ফিল আপ কৰি ইয়ালৈ আপোনালোকে তললৈ স্ক্ৰল ডাউন এনেদৰে সকলোবোৰ ফিল আপ কৰি আহিব। তাৰ পৰৱৰ্তী অৱস্থাত এই সকলোবোৰ ফিল আপ কৰাৰ পিছত আপোনালোকে আপোনালোকৰ ফটো দিব। ফটো আপোনালোকৰ 50 KB ভিতৰত হ'ব লাগিব আৰু আপোনালোকে ছিগনেচাৰো 30 KB ভিতৰত হ'ব লাগিব। ছিগনেচাৰ আপডেট কৰাৰ পিছত আপোনালোকে কি কৰিব লাগিব, আপোনালোকে নতুন পাছৱৰ্ড বনাব লাগিব। কনফাৰ্ম পাছৱৰ্ড একেটাই বনাব লাগিব। তাৰপিছত আপোনালোকে এইকেইটাত আপোনালোকে টিকমাৰ্ক লগাব। টিকমাৰ্ক লগোৱাৰ পিছত তাৰ পৰৱৰ্তী অৱস্থাত আপোনালোকে ফাইনেল ছাবমিট কৰি দিব। কৰাৰ পিছত আপোনালোকে তো ইয়াৰ পৰৱৰ্তী অৱস্থাত আপোনালোকে লগ ইন কৰিব। ৰেজিষ্টাৰ হোৱাৰ পিছত আপোনালোকে আকৌ মেইন মেনুলৈ আহিব। অহাৰ পিছত আপোনালোকে লগ ইন বটমত ক্লিক কৰি লগ ইন কৰিব। লগ ইন কৰাৰ পিছত আপোনালোকে ইয়াতে ইউজাৰ নেম, আপোনালোকে এপ্লিকেশ্যন নাম্বাৰটো পাই যাব। এপ্লিকেশ্যন নাম্বাৰ আৰু আপোনালোকে পাছৱৰ্ডটো কি কৰিব, যিটো পাছৱৰ্ড আছিলে সেই পাছৱৰ্ডটো আপোনালোকে অলৰেডি ইয়াতে ইণ্টাৰ কৰিব। ইণ্টাৰ কৰাৰ পিছত আপোনালোকে লগ ইন কৰি আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ওলাব পাৰিব। তো বন্ধুসকল, এনেদৰে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো আজিৰ ভিডিঅ'টো ইমানেই। তো ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব। জয় হিন্দ।